আমি 1,00,000 নিযুক্তিৰ ৰূপৱালী যাত্ৰা আমি আৰম্ভ কৰিম। 1,00,000 নিযুক্তিৰ ৰাজ্য চৰকাৰৰ বৃহৎ প্ৰতিশ্ৰুতি। আটাইতকৈ ভাল খবৰ এইটোৱে হ'ব যে 1,00,000 নিযুক্তিৰ পথটো প্ৰশস্ত হৈ যাব। আৰু 1,00,000 নিযুক্তিৰ ক্ষেত্ৰত আন এক বৃহৎ পদক্ষেপ ৰাজ্য চৰকাৰৰ। এইবাৰ শিক্ষা বিভাগত বৃহৎ নিযুক্তি। শিক্ষা বিভাগে মুকলি কৰিলে হাজাৰ হাজাৰ শিক্ষকৰ পদৰ বাবে বিজ্ঞাপন। এক বৃহৎ নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছে ৰাজ্যৰ শিক্ষা বিভাগে। মুঠ 8,673 শিক্ষকৰ পদৰ বাবে শিক্ষা বিভাগৰ বিজ্ঞাপন প্ৰকাশ। ইয়াৰে 7,249 স্নাতক শিক্ষকৰ পদ আৰু 1,424 স্নাতকোত্তৰ শিক্ষকৰ পদ খালী হৈ আছে। আৰু ইয়াৰ লগে লগে এতিয়া মুখত হাঁহি বিৰিঙি উঠিছে চাকৰি প্ৰত্যাশীসকলৰ মাজত। আৰু তাতোকৈ ডাঙৰ কথা যে এইবাৰ টেটৰ পৰিৱৰ্তে এটা নতুন ব্যৱস্থাৰ জৰিয়তে নিযুক্তি প্ৰদানৰ ব্যৱস্থা গ্ৰহণ কৰিব শিক্ষা বিভাগে। ৰাজ্যত প্ৰথমবাৰলৈ টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্টৰ ব্যৱস্থা। এই ৰিক্ৰুইটমেণ্ট টেষ্টত উত্তীৰ্ণ হ'লে পোনপটীয়াকৈ শিক্ষকৰ চাকৰি লাভ কৰিব প্ৰাৰ্থীসকলে। শিক্ষা বিভাগে বিজ্ঞাপন প্ৰকাশ কৰা এই 8,673 খালী পদৰ বাবে আবেদন কৰিবৰ বাবে অনলাইনৰ জৰিয়তে আবেদন কৰিব পাৰিব প্ৰাৰ্থীসকলে। ইয়াৰ বাবে www.madhyamik.assam.gov.in গৈ আবেদন জনাব পাৰিব প্ৰাৰ্থীসকলে। উল্লেখযোগ্য যে ৰাজ্যিক কেবিনেটত গ্ৰহণ কৰা হৈছিল এনে সিদ্ধান্ত যে টেটৰ পৰিৱৰ্তে টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট এটা কমন টেষ্ট এটা উমৈহতীয়া পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল কেবিনেটত। আৰু ইয়াৰ সমান্তৰালকৈ উচ্চ প্ৰাথমিক বিদ্যালয়তো 1,750 পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছে। 1,750 সহকাৰী শিক্ষকৰো বিজ্ঞাপন প্ৰকাশ কৰিছে শিক্ষা বিভাগে। সৰ্বমুঠ 10,000 শিক্ষকৰ পদ ঘোষণা কৰিছিল চৰকাৰে। আৰু ইয়াৰে প্ৰথম পৰ্যায়ত এই 8,000ৰো অধিক পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছে আৰু পৰৱৰ্তী সময়তো আন খালী পদসমূহৰ বাবে প্ৰকাশ কৰিব বিজ্ঞাপন। আমি 1,00,000 নিযুক্তিৰ ৰূপৱালী যাত্ৰা আমি আৰম্ভ কৰিম। 1,00,000 নিযুক্তিৰ ৰাজ্য চৰকাৰৰ বৃহৎ প্ৰতিশ্ৰুতি। আটাইতকৈ ভাল খবৰ এইটোৱে হ'ব যে 1,00,000 নিযুক্তিৰ পথটো প্ৰশস্ত হৈ যাব। আৰু 1,00,000 নিযুক্তিৰ ক্ষেত্ৰত আন এক বৃহৎ পদক্ষেপ ৰাজ্য চৰকাৰৰ। এইবাৰ শিক্ষা বিভাগত বৃহৎ নিযুক্তি। শিক্ষা বিভাগে মুকলি কৰিলে হাজাৰ হাজাৰ শিক্ষকৰ পদৰ বাবে বিজ্ঞাপন। এক বৃহৎ নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছে ৰাজ্যৰ শিক্ষা বিভাগে। মুঠ 8,673 শিক্ষকৰ পদৰ বাবে শিক্ষা বিভাগৰ বিজ্ঞাপন প্ৰকাশ। ইয়াৰে 7,249 স্নাতক শিক্ষকৰ পদ আৰু 1,424 স্নাতকোত্তৰ শিক্ষকৰ পদ খালী হৈ আছে। আৰু ইয়াৰ লগে লগে এতিয়া মুখত হাঁহি বিৰিঙি উঠিছে চাকৰি প্ৰত্যাশীসকলৰ মাজত। আৰু তাতোকৈ ডাঙৰ কথা যে এইবাৰ টেটৰ পৰিৱৰ্তে এটা নতুন ব্যৱস্থাৰ জৰিয়তে নিযুক্তি প্ৰদানৰ ব্যৱস্থা গ্ৰহণ কৰিব শিক্ষা বিভাগে। ৰাজ্যত প্ৰথমবাৰলৈ টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্টৰ ব্যৱস্থা। এই ৰিক্ৰুইটমেণ্ট টেষ্টত উত্তীৰ্ণ হ'লে পোনপটীয়াকৈ শিক্ষকৰ চাকৰি লাভ কৰিব প্ৰাৰ্থীসকলে। শিক্ষা বিভাগে বিজ্ঞাপন প্ৰকাশ কৰা এই 8,673 খালী পদৰ বাবে আবেদন কৰিবৰ বাবে অনলাইনৰ জৰিয়তে আবেদন কৰিব পাৰিব প্ৰাৰ্থীসকলে। ইয়াৰ বাবে www.madhyamik.assam.gov.in গৈ আবেদন জনাব পাৰিব প্ৰাৰ্থীসকলে। উল্লেখযোগ্য যে ৰাজ্যিক কেবিনেটত গ্ৰহণ কৰা হৈছিল এনে সিদ্ধান্ত যে টেটৰ পৰিৱৰ্তে টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট এটা কমন টেষ্ট এটা উমৈহতীয়া পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল কেবিনেটত। আৰু ইয়াৰ সমান্তৰালকৈ উচ্চ প্ৰাথমিক বিদ্যালয়তো 1,750 পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছে। 1,750 সহকাৰী শিক্ষকৰো বিজ্ঞাপন প্ৰকাশ কৰিছে শিক্ষা বিভাগে। সৰ্বমুঠ 10,000 শিক্ষকৰ পদ ঘোষণা কৰিছিল চৰকাৰে। আৰু ইয়াৰে প্ৰথম পৰ্যায়ত এই 8,000ৰো অধিক পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছে আৰু পৰৱৰ্তী সময়তো আন খালী পদসমূহৰ বাবে প্ৰকাশ কৰিব বিজ্ঞাপন।